হলে মই সরকারি চাকরি নকৰিলে তুমি মোৰ লগত বিয়া নহলা হেতে বলিয়া হলা নেকি আগতে সাবলৈ অহা লড়াকেইজন ধুনিয়া আৰু তোমাতকৈ ধনী আছিল মায়াকো তোমাক পা ৰবই নোৱাৰিলে নহয় মোক কোনোবা দিনা প্ৰভাৱতী বুলি মাতিছিল নে হেৰা হেৰা বুলি শুনি মোৰ কাণ ঘোলা হ'ল মই কেও কি হৈছে আপুনি মানুহ মাৰি দিব দেই হাৰ্টফেল কৰিলোঁ এতিয়া মানুহবোৰকো কলৈ গ'ল তলা মৰা হৈ আছে যে সাধাৰণতে আমাৰ ঘৰতো তলা মাৰি নথয় গম পাইছোঁ মায়ে চাগে নতুন তলা কিনিছে আৰু তলাটো টেষ্ট কৰি চাবৰ কাৰণে মাৰি থৈছে তাক ফোন কৰোঁ ফোনকে কৰি সুধি চাওঁ অ' কি হ'ল ফোনটো উঠোৱা নাই যে মা দাদাহঁতে চাগে মই নোহোৱাকৈ ফুৰিবলৈ গুচি গ'ল ফুৰিবলৈ যোৱা কথাওতো আছিল এই হয় হয় ফুৰিবলৈ গুচি গ'ল অ মা মা আমাৰ যে ঘৰখনৰ মানুহবোৰ নহয় অ দাদা দাদা অ মা অ আপুনি কেতিয়া আহিলে তুমি শুনাচোন আমাৰ ঘৰৰ মানুহবোৰ কলৈ গৈছে গম পোৱা নেকি আপুনি গমেই নাপায় নেকি কি মানে মই আমাৰ এওঁলোকৰ ঘৰৰ পৰা আহিছো কি হলো বৰ বেয়া খবৰ মানে কবলৈকে বেয়া লাগিছে বেয়া খবৰ অঁ কি হলো কোৱাচোন মোৰ বুকুখন কঁপিছে আপোনাৰ বুকুখনহে কঁপিছে মোৰ মুখখনহে কঁপিছে এতিয়া মই কেনেকৈ কওঁ মানে কাকতি খুৰা মানে আপোনাৰ দেউতা কি হল দেউতাৰ নোকোৱা কিয় হস্পিটেলত আজি তেখেতৰ অপাৰেশ্যন মই তালৈকে যাবলৈ লৈছো অপাৰেশ্যন কিহৰ অপাৰেশ্যন গোল ব্লাডাৰৰ গোল ব্লাডাৰত বোলে পাথৰ হৈছে গোল ব্লাডাৰ অপাৰেশ্যন তুমি যে মানুহ মাৰি দিবা দেই মই ভয় খাই গৈছিলো ৱা ভয় খোৱা নাই ও অপাৰেশ্যন হ'ব পেট ফালিব আজিকালি মানুহবোৰে কিছুমান অপাৰেশ্যন ফুৰ্তিতে কৰে কিন্তু মোকতো এবাৰ খবৰ দিব লাগিছিল খবৰটোতো দিব লাগিছিল কাইলৈ যদি কিবা এটা হয় হ'ব দিয়া মই যাওঁ এতিয়া হস্পিটেললৈ যাওঁ মই হস্পিটেললৈকে যাম মোৰ লগতে যাব পাৰিব মই বেগটো মোৰ ৰুমত থৈ দিওঁগৈ ৰ'ব দেই আজি কিন্তু মই মা হাতক ঠিকছে দিম আৰে মোকতো এটা খবৰ দিব লাগে ময়োতো জীয়েক হয় কি গোন্ধাইছে বাৰু মই এনেকুৱা গোন্ধটো কিমান যুগলৈ যে পোৱা নাই কি গোন্ধাইছে বাৰু ন ছোৱালীৰ হাতখন বৰ ভাল যেন পাইছো হাতখন ভাল মানে মানুহজনী যেন দেখিবলৈ কম ধুনীয়া মই যদি এতিয়া সেই ডেকা কাললৈ ঘূৰি যাওঁ মই এনেকুৱা এজনী ছোৱালী বিয়া কৰালোহেঁতেন মানুহজনী যেনেকুৱা ধুনীয়া কি মনোমোহা কি হ'ল গাহৰি মুখখনৰ দৰে ফুচফুচাই আছে কিয় কেতিয়া আহিল ছোৱালীজনীলৈ পইচা পঠিয়ালে নে নাই হেৰা কিবা এটা গোন্ধ পোৱা নাইনে গোন্ধ কিহৰ গোন্ধৰ কথা কৈছে কিয় কোনোবাই সেই তেল আৰু মছলাৰ সংমিশ্ৰণত বনোৱা বস্তুৰ গোন্ধ জানো কিহৰ গোন্ধৰ কথা কৈছে অৱশ্যে মই কিবা অলপ বনাই আছো তাৰেই গোন্ধ নেকি তুমি বনাইছা অঁ হেৰা তুমি বনোৱা বস্তু যদি আমেৰিকালৈ পঠিয়াই দিয়া মই গম পাই যাম সেয়া যে তুমি বনাইছা এয়া তুমি বনোৱা নাই এয়া ন ছোৱালীয়ে বনোৱা বস্তু তাৰমানে আপুনি ক'ব খুজিছে মই একো বনাবই নাজানো হেৰি বিয়াৰ পাছত দেখোন অমৃত অমৃত বুলি আপুনি কাঁহী চেলেকি চেলেকি খাইছিল এতিয়া আকৌ মই বনাবই নাজানা হলো হেৰা তেতিয়াৰ কথা বেলেগ আছিল কৈ লাভ নাই আন্তৰিকতা লাগে বুজিছা আন্তৰিকতা নাথাকিলে বনোৱা বস্তু ক'ত ভাল হ'ব হেৰি আপুনি যি গুণ পাইছে মই বনোৱা বস্তুৰে গুণ পাইছে ক'লেই হ'ব নেকি সেয়া ন ছোৱালীয়েহে বনাইছে হয়নে সুধকচোন সিহঁতে কি বনাইছে এই ৰ'ব মই সুধো হেৰা ভাইটি ভাইটি অ বোৱাৰী বোৱাৰী হেৰা তুমি বেংকখনত কিয় লাগি লৈছা হে তুমি কথাটো মানি লোৱাচোন কিয় মানি ল'ম কিয় মানি ল'ম ৰ'ব হেৰা ভাইটি ভাইটি শুনাচোন কোনোবাই মাতিছিলা নেকি
মইহে মাতিছিলো। কওকচোন তোমালোকৰ কিবা বনাইছা নেকি? হে নাই বনোৱা, এওঁৰ মানে মূৰটো বিষাইছিল যে তাকে মালিচ কৰি আছিলো, এতিয়া বনাবলৈ যাম হে। কিয় সুধিলে? নাই নাই, এনেই সুধিছো, তুমিহে বনাইছা নেকি? হয় মইহে বনাওঁ, আমাৰ এওঁৰ মানে মই বনোৱা খাই খুব ভাল পায়। আচ্ছা এতিয়া এৰিছো দেই, এওঁৰ মানে মূৰটো অলপ বেছি বিষাইছে। হেৰি শুনিলে? শুনিলে? মই গোন্ধুলিয়াই বনাবই নজনা হলো, অইনাজনীহে গোন্ধুলিয়াই বনাব জানে। মানে কি জানানে, তেওঁ ইমান ধুনীয়া বনাইছে, মোৰ নাকত একেবাৰে ফসকে লাগে ধৰিছে বুইছা? নাকত লাগিছে? আপোনাৰ মনত লাগিছে, মনত। আপোনাৰ স্বভাৱ জানিবলৈ মোৰ আৰু বাকী নাই। বাৰু আহো দে। অ কেওদা, বাকীটো দিয়ক। এই মাইকী মানুহে এনেকৈ পইচা খুজি থাকিলে বেয়া দেখি দেই, মাহৰ প্ৰথম সপ্তাহত দৰমহা নাপাওঁ নহয়। দি আছো, মোৰ কিয় নাই নহয়। কিহে নেউল, খবৰ কোৱা? মৰা নাই। এ তেৰি, ইমান সোনকালে কাম বিচাৰিছা? হেয়া ইমান সোনকালে যদি কামটো হ'ব লাগে তেনেহ'লে বজাৰলৈ যোৱা, নিগনি মৰা দৰৱ অনা, খুৱাই দিয়া লগালগ চেটেপ, তাৰপিছত ৰঙাঘৰ আলহী হৈ বহি থাকা। হেই এইবিলাক কাম হেমিওপেথিক দৰৱৰ নিচিনা কৰিব লাগে, লাহে লাহে, শ্লোলি, শ্ল' পয়জন। বেছি দেৰি হ'লে মইহে মৰিবগৈ লাগিব। হে কিমান আশা কৰি সেই পইচাকেইটাৰ কাৰণে অত দূৰ ঢপলিয়াই আহিছোঁ। হতাশ নহ'বাচোন, হে হেৰা বুইছা, বুঢ়াৰ প্ৰেচাৰ বঢ়াব লাগিব, থাইৰয়ড বঢ়াব লাগিব, চুগাৰ বঢ়াব লাগিব, হাৰ্টৰ ট্ৰাবুল বঢ়াব লাগিব, এইবিলাক বেমাৰৰ কাৰণে তুমি অপথ্য খুৱাব লাগিব, তেনেকুৱা জাতীয় খাদ্য খুৱাব লাগিব। আচ্ছা আজি চুলুঙীয়া ৰসগোল্লা খুৱাইছেনে? ই দুটা কটীয়া কটীয়া খুৱালে। এনেকৈ সদায় খুৱাবা, পাৰিলে খালী পেটত খুৱাবা, তেতিয়াহে চুগাৰে কামোৰ মাৰি ধৰিব, আৰু তেলাল খাহী খুৱালে প্ৰেচাৰ বাঢ়ি যাব। ডেইলি খুৱাবা। এই ইমানবোৰ খুৱাব লাগিলে দেখোন মই একদম সেই তেওঁলীয়া হৈ যাব লাগিব। এইখন দেশত সেইকাৰণে উন্নতি নাই, ইনভেষ্ট নকৰাকৈ তোমালোকক লাভ লাগে। আচ্ছা আচ্ছা এটা মই কথা সুধো, বুঢ়া মৰিলে তুমি কিমান সম্পত্তি আৰু টকা পাবা? বেংকত থকা আৰু হাতত থকা মিলাই 7-8 লাখমান হ'ব, আৰু বাকী মাটি বাৰীবোৰ। হয়নে? ইমানখিনি সম্পত্তি পাবৰ কাৰণে তুমি অলপ ইনভেষ্ট কৰিব লাগিব। হেৰা ধৈৰ্য ধৰা, ধৈৰ্যই হৈছে মহো ঔষধ। এটা কাম কৰোঁ বোলা, আমাৰ এইখনতে চাহ একাপ খাওঁ, নাই এইখনো নাখাওঁ, বৰ টেঙাইছেগৈ আৰু, চিনাকি হ'ল যে যি টি দি দিয়ে, ভাল ৰেষ্টুৰাঁ এখনত গৈ খাই বৈ এই কথাটো মাথা মাৰোগৈ বোলা। তাৰপিছতে মই কাকতিৰ খবৰ এটা লৈ আহিব লাগিব, হাজাৰ হওক বন্ধুটো নিয়ম এটা আৰু। হ'ব বলক, পিছে মোৰ কামটো যিমান পাৰে সোনকালে কওক আৰু। অ' ভতিজা, এই কেওঁতে যেতিয়া হাত দিলে কামত একদম নাকত তেল দি শুই থাকা বোলা। বলক। ইমান ডাঙৰ অপাৰেচন নহয়তো, সেইটো কাৰণে খবৰ নিদিলো। আকৌ তোক তোৰ শাহু শহুৰে বা আহিবলৈ দিয়ে নে নিদিয়ে? হয়নে, মই এবাৰ তোৰ এক্সিডেণ্ট হোৱা বুলি কৈহে ঘৰলৈ আহিছো। কি, তই মোৰ এক্সিডেণ্ট বুলি কৈ থৈ আহিছ? ঐ জীয়াই ৰাখিলি নে মাৰিলি? একেবাৰে মাৰি পেলোৱা নাই অ, মৰু মৰুকৈ আছো বুলিয়ে কৈ থৈ আহিছো। তই মই মৰু মৰু বুলি কৈ থৈ আহিছ? হেই তাৰমানে ঘপকে ক'বালে যাওঁ বুলি ক'লে যাবলৈ নিদিয়ে যে, সেইকাৰণেহে কৈছো। হ'ব দে অ, এনেহে কৈছো। বাইদেউ কিন্তু কম বুদ্ধি নাই দেই, হে মানুহে এনেই নকয় নহয়, মাছৰ বটিয়া মানুহৰ প্ৰতি কম বস্তু নহয় কিন্তু দাদা। হয়নে, হেই আগৰ যে গালৰ ফৰফৰণিটো পাহৰিলা নেকি? হেই আছে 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 আছে। নালাগে বাইদেউক তেল মাৰিবলৈ যাব নালাগে। কিয়নো তেনেকৈ কয়? মই যেতিয়াই খবৰটো পাইছো খাবও পৰা নাই, শুবও পৰা নাই, গা ধুব পৰা নাই।
বিদ্যা কসম হব তার বিদ্যা কসম তোমার বিদ্যা কসম জানা আছে আচ্ছা শুনা তুমি আমার এই ঘরটোর পৰা উলুয়া আৰু বুইছা কিমান দিন থাকিবা এবার বাইরক আৰু তেল মালিশ কৰি কৰি বাটাৰ মাৰি দিলেও নহব দে আপোনাক মই ইমান ভাল পাও আপুনি মোক আজি লৈকে বুজি না পালে জুয়া ই মানে মস্ত ঘৰিয়াল মানে ঘৰিয়াল এটা যাব যাব পার হয়ে যাব তেনেকুৱা বহুখন পার হয়ে যাব তার মানে মই নম্রু কোনে জানে মৃত্যুর কথা কোনোবাই কব পারে জানো মা কসম আপনি যোন কছিলে মই মরিম বুলি सुपर बेसमॉल 33 केशकाला यही है सही एयरटेल पेमेंट बैंक निहार नेचुरल्स जी डी ए घम धुनिया सुली हैव ए ब्रेक हैव ए किटकैट हॉकिंस प्रेशर कुकर गुड नाइट एडवांस एक्टिव प्लस सेवलन सुरक्षा एटिया नतुन हैंड वाशर होते अनवांटेड 21 डेज गर्भ निरोधक गोली अन्नपूर्णा घी इज गुड जूनियर हॉर्लिक्स अमूल द टेस्ट ऑफ इंडिया अटल ऑटो नेरोलैक सुरक्षा वाइल्डस्टोन कोट आइडिया 4G प्रेगा कैम प्रेगनेंसी डिटेक्शन किट अब खुशखबरी घर बैठे इंडिका इजी हेयर कलर हिमालय मॉइस्चराइजिंग एलोवेरा फेस वॉश और टीवीएस अपाची आरटीआर আৰু 14 মিনিট পাৰ হৈ গলি মই বাচিম মানুহ কৈ নাও উঠোতো বুৰে নামোতেও বুৰে এ প্ৰভু আৰু 14 মিনিট যেনে তেনে পাৰ কৰি দিয়া যজমান সোমাব পাৰোনে অ অ জ্যোতিষ বাবা আহক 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 বহক এতে কৃষ্ণ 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 হে প্ৰভু কুশলে আছেনে কবা নৰো আজি 14 মিনিট গেলিহি কব পাৰি মোৰ ভালে আছো না নাই পাছে এই 24 ঘণ্টা কেনেকে পাৰ কৰিলে মা কসম বাচি আছো যদিও প্ৰতিটো মুহূৰ্ততে হৈ একদম মৰাৰ নিচিনা হৈ আছো একদম মোৰ পেলু খুচি গৈছি অ জ্যোতিষ আৰু 11 মিনিট আছে এই 11 মিনিট যায় যদি মই বাচি যাম মোৰ মৃত্যুখনৰ পৰা বাচি যাম যাব যাব পাৰ হৈ যাব তেনেকুৱা বহুখন পাৰ হৈ যাব তাৰ মানে মই নম্ৰু কোনে জানে মৃত্যুৰ কথা কোনোবাই ক'ব পাৰে জানো মা কসম আপুনি যোন কৈছিলে মই মৰিম বুলি হেৰি এই পৃথিৱীত এনে কোনো জ্যোতিষ ওলোৱা নাই যে আমুক সময়ত মৰিব বুলি ক'ব পাৰে তাৰ মানে আপুনি ক্ষমা কৰিব মই ধেমালি কৰিলোঁ অকণমান প্ৰতিশোধ ল'লোঁ আপুনি যে সিদিনাখন মালিকৰ ঘৰলৈ যে মোক ধেমালিতে পঠিয়াই দিছিলে মৰাৰ খবৰ ল'বলৈ মা কসম তার মানে আপনি মূল লগত ধেমালি করবে আছি হয় ক্ষমা করিব বুঝছে ধেমালিতে কিমান কষ্ট পায় তাকে জানাব লাগে হে এখিনি কইলু ভবিষ্যতে কারবা লগত ধেমালি কইলে সচেতন হব ময়ো মালিকৰ ঘৰত বহুত কষ্ট পালো বুঝছে বুঝছু খালি পাৰা পানী এক টুপু খোৱা নাই কি জেনে ডিঙিত লাগি মৰি থাকো বেয়া নাপাব আপোনাৰ জন্মৰাশিত পূর্ণ দৃষ্টি আছে বৃহস্পতিৰ বেয়া নহয় অ বৈছে ব্ৰাহ্মণক এসাজ ভালদৰে খুৱাই দিলে ভাল মত চৰে এই ভাড়া ঘৰততো আৰু ব্ৰাহ্মণ বুলিবলৈ মইহে আছো বহুত ভাল হ'ব কৃষ্ণ আহিছো কৃষ্ণ বাপ ৰে বাপ বহুত কষ্ট পালো দে এই 24 ঘণ্টাত জানো মোৰ 24 বছৰ হে গেল পেয়া লাগছি ভোক লাগছি কি কৰা যায় কি খাওঁ যাওঁ ৰ কিবা এটা বনাই খাওঁ দুটামান ভাতে বনাই খাওঁ বাপ ৰে বাপ বৰ জ্বালা পালো দে কৈছিলো ইয়াত কি কৈছ ভিতৰতে থাকিব লাগে হেৰিনৰ পেট ফালিলে নেকি এ ক'ব নোৱাৰো ওচৰলৈ যাবই নোৱাৰি ইটো আন সিটো আন চাহ আন তামোল আন চিঞৰ ৰাখ বৰ কষ্ট দিছে নহয় এ কেলে যে খবৰ ল'বলৈ আহিছিলো তেনেকুৱা লাগিছে হে এ অপাৰেশ্যনটো হৈ গ'লে যাম আগতে যাম বুলি ভাবিছিলো ভাড়াঘৰ খালী কৰাৰ যিহে প্ৰেচাৰ পৰি আছে তেল মাৰি চলি আছো আৰু ঠিকেই আছে বাৰু অপাৰেশ্যনটো কৰি থাকিলে আমি সাজু হৈ থাকিব লাগিব কি হ'লে সাজু থাকিব লাগিব আমার দুটা মানুহ হলে নহব আৰু মানুহ লাগিব অবশ্যে এই সময় জোর টোর মানুষ গোট খাই যাব চিনি পাও না পাও দরকার নাই ও কেউ দামও একো বুঝি পোৱা নাই কাকতীয় অপারেশনটো যদি ডাক্তার অকমান খেলি মেলি করে আমি হসপিটালের দরজা খেলি কি এইবিলাক ভাঙিব লাগিব না এটো এটা নিয়ম তাতকে যদি বেয়া কিবা এটা হয় ডাক্তার নার্সক পিটি গুড়লা গুড়ল কৰিম কি সেইবোৰ মই কৰিব লাগিব
তই চিন্তা কৰিছ কিয়? এইটো হ'ল চেণ্টিমেণ্টেল ইছ্যু, বহুত মানুহ এনেই গোট খাই যাব। তই খালি আৰম্ভটো কৰি দিলেই হ'ল, ভঙাই ভাঙি থাকিব, মৰাই মাৰি থাকিব, লগে লগে চেনেলৰ কেমেৰা আহিব। সেই সময়ত কেমেৰাৰ আগত কান্দি কান্দি কথাখিনি মই ক'ম। এনেও মোৰ চকুটো খচখচাই আছে, জোৰ নকৰাকৈ চকু পানী ওলাই যাব। ঐ, তহঁতকা মানক খালো নেকি? এই মাংসৰ কিলো এতিয়া 50-60 টকামান হ'ল নেকি? কি কথা কোৱাহে, 400 টকা পুৰা পুৰি আধা কিলো মাংস আনিছো। কি দীপক, দীপক, তোমাৰ তেজৰ গ্ৰুপটো কি? বি পজিটিভ। তুমি তেজ দিবলগীয়া হ'ব পাৰে দেই। কি তেজ? মই তেজ কেনেকৈ দিম? কিয় নহয় মানে, মোৰ বহুত ডাঙৰ ডাঙৰ বেমাৰ আছে, এইডছ, টিবি, কেঞ্চাৰ, যক্ষ্মা, গেছ, বহুত ডাঙৰ ডাঙৰ বেমাৰ। কি কথা কোৱাহে, কি যে ফালতু মানুহ নহয়, বেলেগ ক'ৰবাতে মেনেজ কৰোঁ। ঐ, তোৰ সঁচাকৈ এইবিলাক বেমাৰ আছে নেকি? তেত বলিয়া হৈছে নেকি? এনেই কৈ দিলোঁ, ইমান কষ্টকৈ খাই বৈ গোটা তেজকণ মই মৰিবলৈ ধৰা মানুহটোক দি নষ্ট কৰিম নেকি? লাগিলে আপোনাক দিম। হয় পাই, বৰ ভয় খুৱাই দিলি দেই, তোৰ লগতে খাইছোঁ বহিছোঁ। ঐ, এতিয়া তই ৰ, মই ভিতৰৰ পৰা আহোঁ, তই একদম সাজু থাকিব লাগিব দেই, ভাঙিবলগীয়া হ'ব পাৰে, মই আহিছোঁ। এই মই ইয়াত বেছি সময় থকাটো ভাল নহ'ব, এতিয়া তেজ বিচাৰিছে, পেট কাটিলে যদি অন্য কিবা কাটা যায়। নাই, মই বেলেগ কিবা একো দিব নোৱাৰোঁ, মই ইয়াৰ সোনকালে যোৱাই ভাল। বহুত দিনৰ মূৰত তেলাল মাংস খালো দেই, আৰু অলপ দিম নি? নালাগে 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 নালাগে। ঐ, এই তহঁতকা মানক খালো নেকি? এই মাংসৰ কিলো এতিয়া 50-60 টকামান হ'ল নেকি? কি কথা কোৱাহে, 400 টকা পুৰা পুৰি আধা কিলো মাংস আনিছো। কি ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপার বেস মল 33 কেশ কালা, ইহি হে সহি, এয়ারটেল পেমেন্ট ব্যাংক, নিহার ন্যাচারালস, জি দিয়ে ঘম ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা, ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোট, আইডিয়া 4G, প্রেগা ক্যাম, প্রেগনেন্সি ডিটেকশন কিট, অব খুশখবরি ঘর বেঠে, ইন্ডিকা ইজি হেয়ার কালার, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, আর টিভিএস আপাচি আরটিআর।